সংসদ ভৱনৰ বাহিৰত আপ সাংসদৰ প্ৰতিবাদী কাৰ্যসূচী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডি আৰু চিবিআই গ্ৰেপ্তাৰৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আপৰ সাংসদসকলে হাতত প্লেকাৰ্ড লৈ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আপৰ সাংসদে অৰবিন্দ কেজৰিৱালক শীঘ্ৰে মুক্তিৰ দাবীৰ শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমী পাৰ্টিৰ সাংসদসকলে সাংসদসকলক দেখুৱাইছো অৰবিন্দ কেজৰিৱালক শীঘ্ৰে মুক্তিৰ দাবীৰে এনেধৰণে আজি সদনৰ বাহিৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমী পাৰ্টিৰ সাংসদসকলে সংবিধান